নমস্কাৰ বন্ধুসকল, Kobocollect এপটোত ইয়াৰ আগৰ ভিডিঅ'টোত মই ANC কেনেকৈ কৰা হয় তাৰ ওপৰত অকণ আলোচনা কৰিছিলোঁ। আজি Kobocollect এপটোত Hbnc কেনেধৰণে ইয়াত ফিল আপ কৰা হয় তাৰ ওপৰত অকণ আলোচনা কৰিম। যিসকলে মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লাইক কমেণ্ট আৰু যিসকলক দৰকাৰ হয় বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰি দিব। আজি Kobocollect এপটোৰ Hbnc কেনেকৈ কৰা হয় তাৰ ওপৰত আলোচনা কৰিম। সকলোৱে চাগে ইতিমধ্যে Kobocollect এপটো ডাউনলোড কৰি যিখন পেজ লাগে পেজখনো ডাউনলোড কৰি থৈছে। আৰু আজি Hbnc কেনেকৈ কৰা হয়, Hbnc মনিটৰিং চিষ্টেম, সেইটো আলোচনা কৰিছোঁ। প্ৰথমতে সেই Hbnc ফৰ্মখনৰ ফিল আপ কৰিবৰ কাৰণে ফৰ্মখন ডাউনলোড কৰিলোঁ। কৰাৰ পিছত ইয়াত যিহেতু লোকেশ্যনটো খোলা নাছিলে, লোকেশ্যনটো আমাৰ দৰকাৰ হয়, লোকেশ্যনটো অন কৰি দিয়া হ'ল। দিয়াৰ পিছত যোনদিনাখন ভিজিট যোৱা হয় তাৰ ডেটটো চিলেক্ট কৰিবলৈ আহিব। এই ধৰণে আপুনি কেলেণ্ডাৰখনত ডেটটো চিলেক্ট কৰিব, তাৰপিছত টাইমটো চিলেক্ট কৰিব। টাইমটো দিয়াৰ পিছত যিসকলে ভিজিটত মনিটৰিং কৰিবলৈ যায় তেওঁলোকৰ নামবিলাক তাত লিখিব লাগিব আৰু তলত থকা সৰু সৰু বক্সবিলাকত নামবিলাক টিকমাৰ্ক ক্লিক কৰি যাব লাগিব। এই লিষ্টখনত বহুতৰ নাম আছে। তাৰে চাব চেণ্টাৰ লেভেলত, ভেৰিফাই লেভেলত যিসকলে ভিজিট দিবলৈ যায়, NM বাইদেউ, আশা বাইদেউ, আশা ফেচিলিটেটৰ, MPW, এওঁলোকৰ উপৰিও যদি ব্লক লেভেল বা ডিষ্ট্ৰিক্ট লেভেল বা ইয়াৰ উপৰিঞ্চি কোনোবা যায়, তেওঁলোকৰ নামৰ এগেইনষ্টত আমি সৰু বক্সবিলাকত ক্লিক কৰি দিব লাগিব। এয়া আপোনালোকে দেখিছে, ইয়াত বহুতৰ নাম আছে। এইখিনি DPM, BPM, APPM, CSO আদিকে ধৰি মুঠতে যিসকল যায় তেওঁলোকৰ নাম তহঁতৰ বাওঁফালে থকা বক্সটোতে এনেধৰণে ক্লিক কৰি দিব লাগিব। এইখিনি ক্লিক কৰাৰ পিছত এই পেজটো সম্পূৰ্ণ হ'ব। তাৰপৰা তলত সোঁফালে থকা নেক্সট বুটামটোত ক্লিক কৰাৰ লগে লগে আমি নেক্সট পেজটো পাই যাম। এই এপটোত সদায় লোকেশ্যন অন থাকিব লাগিব, যিহেতু এইটো কোনো পাছৱৰ্ড আৰু ইউজাৰ ID প্ৰয়োজন নোহোৱা এটা এপ। গতিকে ইয়াত আমি লোকেশ্যনটো সদায় খোলা ৰাখিব লাগিব। নেক্সটটো ক্লিক কৰাৰ লগে লগে ষ্টেট চিলেক্ট কৰিবলৈ আহিব, ডিষ্ট্ৰিক্ট চিলেক্ট কৰিবলৈ আহিব, তাৰপিছত BPSCখন চিলেক্ট কৰিবলৈ আহিব। নেক্সটত চাব চেণ্টাৰ নে HWC তাৰ নামটো লিখিবলৈ আহিব। ইয়াত নামটো মই অলপ ধৰিব নোৱাৰাকৈ থৈছোঁ বাৰু। নেক্সটত কোনখন গাঁৱত ভিজিট দিবলৈ গৈছে, Hbnc ভিজিটটো, গাঁওখনৰ নাম লিখিব লাগিব আৰু সেই গাঁওখনৰ আশা বাইদেউজনীৰ নাম লিখিব লাগিব। তেওঁ ফোন নম্বৰটোও লিখিব লাগে। ফোন নম্বৰটো মেণ্ডেটৰী নহয়, লিখিলেও লিখিব পাৰে, নিলিখিলেও কোনো অসুবিধা নহয়। তাৰপিছত পাছৰ পইণ্টটোত নেম অফ দ্য মাদাৰ, আপুনি Hbnc কৰিবলৈ যোৱা বাচ্চাটোৰ মাকৰ নামটো লিখিব লাগিব। ছাপ'জ মাকৰ নামটো ঋতুমণি গগৈ হাতীবৰুৱা, এইটো এটা নাম এটা দিছোঁ আৰু বস্তুটো দেখাবৰ কাৰণে। তাৰপিছত মাকগৰাকী MCTS বা RCS ID আছে নে নাই, যদি আছে ইয়েছ দিব। ইয়েছ দিয়াৰ লগে লগে তলত এটা লাইন ওলাই আহিব, MCTS RCS ID অফ মাদাৰ। তাত আমি RCS ID নাম্বাৰটো লিখি দিব লাগিব। তাৰপিছৰ পইণ্টটো ডেট অফ বাৰ্থ অফ দ্য বেবিটোৰ
জন্ম ডেটটো সিলেক্ট কৰি দিব লাগিব বেবিটো মেল নে ফিমেল নে সিলেক্ট কৰিব লাগিব প্লেস অফ বাৰ্থ সিলেক্ট কৰিব লাগিব এটো ইনস্টিটিউশনে হ'ব মোড অফ ডেলিভাৰী নৰ্মেল আছিল নৰ্মেল দিব লাগিব নেম অফ দ্য হেল্থ ফেচিলিটি নেক্সট পইণ্টটো ক'ত জন্ম হৈছিলে হেল্থ ফেচিলিটি তাৰ নামটো দিব লাগিব ৱেইট বাৰ্থ ৱেইট অফ দ্য বেবি বেবিটো জন্মতে কিমান ৱেইট আছিলে সেইটো লিখিব লাগিব এজ অফ দ্য বেবি আজি Hbnc ক'বলৈ যাওঁতে কেই নম্বৰ দিন হৈছে সেই দিনটো লিখিব লাগিব নেক্সট পইণ্টটো হৈছে হুইচ Hbnc ভিজিট ইজ বিং মনিটৰ্ড টুডে আজি কেই নম্বৰ ভিজিটটো হৈছে আমি সেইটো ইয়াত মাৰ্কিং কৰিব লাগিব নেক্সট পইণ্টটো হৈছে বাৰ্থ ৰেকৰ্ড নোটেড ইন দ্য MCP কাৰ্ড বাৰ্থ ৰেকৰ্ডবিলাক MCP কাৰ্ডত ৰেকৰ্ড কৰা হৈছেনে আমি ইয়েছ দিব লাগিব নেক্সট পইণ্টটো ৱেডাৰ ৱেইট ইজ প্লটেড ইন দ্য MCP কাৰ্ড আমি ৱেইটটো তাত প্লট কৰিছোনে আঁকিছোনে সেইটো ইয়েছ দিব লাগিব ইজ দ্য বেনিফিচিয়াৰী মাইগ্ৰেটেড সেইটো ন' দিব লাগিব কাৰণ মাইগ্ৰেট নহয় মাইগ্ৰেট হ'লে ইয়েছ দিব লাগিব নেক্সট পইণ্টটো হৈছে ৱেডাৰ মাদাৰ কেয়াৰটেকাৰ এণ্ড ফেমিলি মেম্বাৰ্ছ আৰ কাউন্সেলিং অন breastfeeding feeding in defined age group and development assessment which are present in MCP card এটো ইয়েছ দিব লাগিব নেক্সট পইণ্টটো was the mother informed about exclusive breastfeeding importance of immunization prevention of hypothermia to yes দিব লাগিব next point is the mother aware of proper positioning and proper attachment of for breastfeeding yes দিব লাগিব কোৱা হৈছে is exclusive breastfeeding going on in the newborn infant এটো yes দিব লাগিব next point was the member informed about the danger sign yes দিব লাগিব next page to temperature আহিলে মাকগৰাকী টেম্পাৰেচাৰ কিমান আমাৰ লগত আচাৰ বাইদেউৰ লগত যি টেম্পাৰেচাৰ থাকে থাৰ্মোমিটাৰ তাৰ মাকৰ টেম্পাৰেচাৰ লৈ টেম্পাৰেচাৰটো ইয়াত ফাৰেনহাইটত দিব লাগিব সাপোজ সেইদিনাখন আমি পালো 97.6 পালো টেম্পাৰেচাৰটো ইন ফাৰেনহাইটত দিয়া হ'ল নেক্সট পইণ্টটো ডজ দ্য মাদাৰ হেজ ক্ৰেক নিপল পেইনফুল or engorged breast এটো no next point to foul smelling discharge and fever more than 100 degrees Fahrenheit এটো যদি আছে yes নাই যদি no next point to is the mother speaking abnormality no দিব লাগিব next point to whether respiratory rate is counted for 1 minute yes count কৰা হয় next point to count কৰি কিমান পোৱা হ'ল আমি সেইটো দিব লাগিব suppose 56 next point to any visible birth defect found কিবা ডিফেক্ট আমি ওপৰতে দেখাতে কিবা পাইছো নেকি ক্লেফট লিপ ক্লেফট পেলেট নিউৰেল টিউব ডিফেক্ট কনজেনিটেল ডিফনেছ কনজেনিটেল কেটাৰেক্ট ক্লাব ফুট ডাউন চিণ্ড্ৰম যদি এইবিলাক কিবা আছে আমি সেইবিলাক ক্লিক কৰিম যদি নাই নট ফাউণ্ড দিম আমি একো পোৱা নাই আজি সেইকাৰণে নট ফাউণ্ড দিছোঁ নেক্সট পইণ্টটো ডেঞ্জাৰ চাইন আমি Hbnc ভিজিটত যাওঁতে বাচ্চাটোৰ কিবা ডেঞ্জাৰ চাইন পাইছোঁ নেকি যেনে ধৰি লওক নিউবৰ্ণ ডিড নট পাছ টোল উইদিন 24 hours newborn did not pass urine within 48 hours difficulty in breathing fast breathing greater than 60 beats per minute or subcostal retraction bleeding from any side of the body including umbilicum এই যিকেইটা ডিফেক্ট ইয়াত মানে দিছে এইকেইটা যদি কিবা আমি পাওঁ তেতিয়াহ'লে আমি তাত ক্লিক কৰিব লাগিব যদি নাপাওঁ আমি দিব নালাগে আমি পেলৰ প্ৰেজেণ্ট আছে নেকি কিবা বাচ্চাটোৱে অলপ সময় মূৰে গাটো জোকাৰি থাকে নেকি এনেধৰণৰ ৱেইট লছ এক্সেচিভ ৱেইট লছ ডিছপাইট দ্য নিউবৰ্ণ টেকিং মাদাৰ্ছ মিল্ক অসুবিধা পাইছে নেকি ৰেডিছ ডিছকালাৰেশ্যন আছে নেকি যদি আছে নাই যদি নাই তেতিয়াহ'লে আমি নাথাকিলে নট ফাউণ্ড বুলি দিব লাগিব যদি আছে আমি এইটো দিব লাগিব এতিয়া এইটো হ'ল নো ডেঞ্জাৰ ছিগনিফিকেণ্ট চাইন আইডেণ্টিফাইড নেক্সট পইণ্টটোত ৱেইট অফ দ্য বেবি
বেবী আজি Hbnc যাওঁতে বেবীটো ৱেইট লওঁতে কিমান পোৱা হ'ল সেইটো ইয়াত দিব লাগিব নেক্সট টেম্পাৰেচাৰ অফ দ্য বেবী আমি যেনেকৈ মাকৰ টেম্পাৰেচাৰ লৈছিলোঁ এতিয়া বাচ্চাৰ টেম্পাৰেচাৰটো লৈ আমি ইয়াত সেইটো পুট কৰিব লাগিব বস্তুখিনি চিম্পল কিন্তু ষ্টেপ বাই ষ্টেপ ভালকৈ চাব বুজি যাব কোনো অসুবিধা নহয় কাটি কাটি নাচাব আৰু সকলোৱে ভালকৈ কৰিলে সকলোৱে পাৰিব বুলি মই আশাবাদী আমি ইয়াত টেম্পাৰেচাৰ অফ দ্য বডিটো এণ্ট্ৰি কৰিলোঁ নেক্সটত গ'লোঁ নেক্সটত কৈছে সুধিছে ডেইজ অন হুইচ Hbnc ভিজিট ৱেৰ ডন ইনক্লুডিং টুডে আজি দিনটোক ধৰি আমি কেইটা ভিজিট দিছোঁ আজি আমি যোৱাৰ আগতে ডে অফ ডিছচাৰ্জত আমাৰ আশা বাইদেউ কৈছিলে ডে 3ত যোৱা হৈছে ডে 7 আজি ডে 7 গৈছোঁ তাৰমানে কি 3টা দিন আমি গৈছোঁ গতিকে 3টা দিন আমি ইয়াত চিলেক্ট কৰি দিব লাগিব আজি যিহেতু আজি ডে 7 গতিকে 7লৈকে আমি ক্লিক কৰিম নেক্সট পইণ্টত কৈছে ডিড দ্য আশা ভিজিট দ্য হোম অফ নিউবৰ্ণ অন দ্য ডে অফ ডিছচাৰ্জ ইফ হস্পিটেল ষ্টে was less than 48 hours 48 ঘণ্টাতকৈ যদি কম সময় থাকে ডিছচাৰ্জ দিয়াৰ দিনাখন আশা বাইদেউ কৈছিল নে হোম ভিজিট দিবৰ কাৰণে সেইটো যদি কৈছে য়েছ যদি নাই যোৱা ন দিব লাগিব আমাৰ ইয়াত কৈছে গতিকে আমি য়েছ দিছোঁ য়েছ দিম নেক্সট পইণ্টটো ডিড দ্য CHO MO visit the home of the infant on the day 3 after delivery যদি নাই যোৱা ন দিব লাগিব যদি কৈছে য়েছ দিব লাগিব নেক্সটত ডিড দ্য CHO মেডিকেল অফিচাৰ ভিজিট দ্য হোম অফ দ্য ইনফেণ্ট অন ডে 7 আফটাৰ ডেলিভাৰী যদি কৈছে ন নাই যোৱা যদি ন নেক্সট পইণ্টটোত টোটেল কিমান দিন Hbnc ভিজিট দিয়া হ'ল সেইটো লিখিব লাগিব নেক্সট পেজত আহিলে নেম অফ দ্য বাডি প্ৰেগনেণ্ট ওমেন লিংকড উইথ দিছ লেক্টেটিং মাদাৰ ইয়াত সেই লিংক কৰা বাডি প্ৰেগনেণ্ট ওমেন গৰাকীৰ নামটো লিখিব লাগিব যদি লিংক কৰা নাই না লিখিব লাগিব এনে নেক্সট পইণ্টটো was this form previously filled up for this infant এই যিখন পেজ আমি ফিল আপ কৰিছোঁ এই পেজখন আগতে আমি ফিল আপ কৰিছোঁ নেকি যদি কৰিছোঁ য়েছ দিব লাগিব যদি নাই কৰা ন দিব লাগিব আমি এই ফৰ্মখন আগতে ফিল আপ নাই কৰা গতিকে ন দিছোঁ এইখিনি হোৱাৰ পিছত সকলোখিনি ফিল আপ কৰাৰ পিছত আমি যে পাৰ্টিকুলাৰ সেই মানুহগৰাকীৰ ঘৰত Hbnc ভিজিট দিবলৈ গৈছোঁ তেতিয়াহে ফটো লোৱাৰ অপশ্যনটো আহিব এতিয়া টেক ফটোত গৈ আমি ক্লিক কৰিম ক্লিক কৰাৰ লগে লগে এনেকৈ ফটোটো ইয়াত ওলাই আহিব ওলাই অহাৰ পিছত আমি ষ্টাৰ্ট জিৰ' পইণ্টটো চুব লাগিব ইয়াত আমাৰ লোকেশ্যন অপেন থাকিব লাগিব আমি যিহেতু প্ৰথমতে লোকেশ্যনটো অপেন কৰা হৈছিলে তাৰপিছত ই নিজে নিজে এনেধৰণে লোকেশ্যন ট্ৰেক কৰি থাকিব এনেধৰণে লোকেশ্যন ট্ৰেক কৰি এটা সময়ত আপোনাৰ ৰেড কালাৰটো ব্লু কালাৰ হ'ব এইখিনিতে এটা অনুৰোধ কৰোঁ যিসকলে মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে এনেধৰণৰ ভিডিঅ' পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল কৰি থ'ব আৰু বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিব লাইক কৰিব কমেণ্ট কৰিব ইতিমধ্যে আমাৰ Hbnc ফৰ্মখন ফিল আপ কৰা লাষ্ট ষ্টেজত উপনীত হৈছোহি এইধৰণে অলপ সময় অপেক্ষা কৰাৰ পিছত আমাৰ যিটো ৰেড কালাৰটো যে হৈ আছে সেই কালাৰটো ব্লু হৈ যাব এয়া ব্লু হৈ তলত সেই লংগিচুৱেল লেটিচিউড আমাৰ লোকেশ্যনটো ট্ৰেক কৰিলে ট্ৰেক কৰাৰ পিছত আপোনাৰ আমি নেক্সটত ক্লিক কৰাৰ লগে লগে ইয়াত লিখিছে
যে ইউ আৰ এট দ্য এণ্ড অফ দ্য Hbnc মনিটৰিং ছিষ্টেম। যদি আমাৰ কিবা কাৰেকশ্যন কৰিবলগীয়া আছে তেতিয়াহ'লে আমি ছেভ এজ ড্ৰাফ্ট কৰিব লাগিব, নহ'লে আমি চেণ্ড কৰিব লাগিব। যিহেতু আমাৰ চব অ'কে কাৰেক্ট ডাটা আমি এণ্ট্ৰি কৰিছোঁ, গতিকে আমি চেণ্ড অপশ্যনত ক্লিক কৰিম। চেণ্ড অপশ্যনত ক্লিক কৰাৰ লগে লগে আমাৰ এই পেজটো অট'মেটিকেলি সোমাই যাব আৰু আপলোড হৈ যাব। ছেভ এজ ড্ৰাফ্ট অপশ্যনটো এইকাৰণে দিয়া হৈছে যে যদি আমি ডাটা এণ্ট্ৰি কৰোঁতে কিবা ভুল হৈছে তেতিয়া আমি তাত গৈ কাৰেকশ্যন কৰিব পাৰোঁ। আদাৰৱাইজ আমি চেণ্ড ক্লিক কৰি আপলোড কৰি দিব পাৰোঁ। আজিৰ Hbnc ভিডিঅ'টোৰ বিষয়ে ইমানেই আছিল। মই আশা কৰিছোঁ মোৰ এই ভিডিঅ'টোৱে আপোনালোকক অলপ হ'লেও সহায় কৰিব। গতিকে পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে নমস্কাৰ।